চাওঁতে চাওঁতে পালেহি ৰঙালী। উজনিৰ পৰা নামনিলৈ দৈনৰ গুমগুমনি। প্ৰান্তে প্ৰান্তে বিহু নামৰ আখৰা কৰ্মশালা। সন্মুখত হেঁপাহৰ ৰঙালী বিহু। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া ৰঙালীক আদৰাৰ প্ৰস্তুতি। যিদৰে বিহু নাচৰ আখৰা বা কৰ্মশালাত ব্যস্ত বিহুৱা বা নাচনীসকল, তেনেদৰে তাঁতৰ পাতত ব্যস্ত শিপিনীসকল। এয়া বাইহাটা চাৰিআলিৰ পাত্ৰপুৰ গাঁৱৰ দৃশ্য। শিপিনীসকল ব্যস্ত তাঁতৰ পাতত, দিন ৰাতি একাকাৰ কৰি গামোচা তৈয়াৰ কৰাত ব্যস্ত মহিলাসকল। আমদানিকৃত গামোচা চৰকাৰে বন্ধ কৰি দিয়াত দুগুণ উৎসাহেৰে এনেদৰে ব্যস্ত হৈ পৰিছে তাঁতশালত। বিহুৰ বতৰত প্ৰায় 15,000ৰো অধিক গামোচা বজাৰত এৰি দিয়াৰ লক্ষ্য পাত্ৰপুৰ গাঁৱৰ এইসকল শিপিনীৰ। আটাইতকৈ সুখী হৈছোঁ যে যিহেতুকে বাহিৰৰ পৰা গামোচাটো বন্ধ হৈছে, সেইকাৰণে আমি ভাবিছোঁ আমাৰ লগত যিখিনি শিপিনী বা আমি যিখিনি শিপিনী চলি আছোঁ সেইখিনিৰ এটা উপাৰ্জনৰ ৰাস্তা হ'ব, আৰু লগতে আমাৰ যিখিনি আমাৰ বাহিৰৰ পৰা অহা চালানী গামোচাই হওক বা যিয়ে কি নহওক আৰু আমাৰ যাতে এতিয়াও সম্পূৰ্ণভাৱে বন্ধ হৈ যায়। আৰু যে আমাৰ যদি এজনী শিপিনী যদি আমি 3,000 বা 5,000লৈ গামোচা আমি দি দিওঁ, তেতিয়া 3খন শালৰ পৰা আমাৰ 15,000 গামোচা যাব আৰু, মানে তাৰ কাৰণে আমি প্ৰস্তুত হৈ আছোঁ আৰু। বাপুতি খাহুন বিহুটিক উদযাপনৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰস্তুতি আৰম্ভ কৰিছে অসমীয়া ৰাইজে। বিলাসীপাৰাৰ ৰোকাখাটা ভৈৰৱগঞ্জতো চলিছে ৰঙালী বিহুৰ প্ৰস্তুতি। 14 এপ্ৰিলত সৰুসজাইত হ'বলগীয়া বিহু তথা আগন্তুক বিহু মঞ্চত নৃত্য প্ৰদৰ্শনৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। হয়, আমি 1 এপ্ৰিলৰ পৰা 4দিনীয়া কাৰ্যসূচীৰে আমি বিহুৰ কৰ্মশালা পাতিছিলোঁ, আৰু আপোনালোকে দেখিছে ইয়াত শতাধিক নাচনীয়ে অংশগ্ৰহণ কৰিছে আৰু ইয়ে আমাক যথেষ্ট উৎসাহিত কৰিছে। আৰু আমি ভাবোঁ প্ৰতিখন বিহু কমিটিয়ে এনেকৈ বাধ্যতামূলকভাৱে বিহু কৰ্মশালা আয়োজন কৰা উচিত, যাতে আমাৰ এই অঞ্চলৰ নাচনীখিনিয়ে শুদ্ধ ৰূপত বিহুৰ বিষয়ে জ্ঞান লাভ কৰিব পাৰে। চৌদিশে এতিয়া ঢোল পেঁপা তাল পাহিৰ মাত চলি আছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত বিহুৰ আখৰা। যেন পিছপৰি ৰোৱা নাই ৰাজ্যৰ শিপিনীসকলো। এই দৃশ্য বাক্সাৰ। বাক্সাৰ টোকান কাটা গাঁৱৰ মঞ্জুৰাণী বড়ো তাঁতশালত লগাইছে বিভিন্ন পাটৰ সাজৰ লগতে গামোচা। দিনে নিশাই চলিছে তাঁতশালত ভীষণ ব্যস্ততা। ইয়াতে আগতে তাৰমানে গামোচা বুইছিলোঁ বিহুৱান, এতিয়া পাট বুই আছোঁ আৰু মুগা, তো চব মুগা এতিয়া আমি বুম। 7 বছৰমান হ'লে আনা ইণ্ডাষ্ট্ৰী আনা 7 বছৰমান আমি বিহু বুলি এতিয়া সৰু গামোচা বুই আছোঁ আৰু ডাঙৰ গামোচা বুই আছোঁ, এতিয়া পাট আৰু মুগা বুই আছোঁ। ঐতিহ্যপূৰ্ণ ডিব্ৰুগড় সাহিত্য সভা আৰু বৃহত্তৰ ডিব্ৰুগড় নগৰ আঞ্চলিক বিহু সুৰক্ষা সমিতিৰ সৌজন্যত 4দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা বিহু নাচ, বিহু নাম আৰু বিহু বাদ্যৰ বিশেষ আখৰাৰ সামৰণি হয়। ডিব্ৰুগড় সাহিত্য সভা আৰু বৃহত্তৰ ডিব্ৰুগড় নগৰ বিহু সুৰক্ষা সমিতিৰ উদ্যোগত 4দিনীয়া বিহু কৰ্মশালা আয়োজন কৰিছিলোঁ আৰু ইয়াত কেইবাগৰাকীও জ্যেষ্ঠ প্ৰশিক্ষকে বিহু কৰ্মশালাত ভাগ ল'লে আৰু আমাৰ যিসকলে শিকাৰো তেওঁলোকক শিক্ষাদান দিলে। আজি অন্তিম দিনা আমি আশা কৰিছোঁ যে আমাৰ যি বাপতিসাহোন বিহুৰ আচল ৰূপ আৰু ৰং এনেকুৱা কৰ্মশালাৰ যোগেদি বিহুৰ ব্যাকৰণৰ যোগেদি আমাক বিহুক সুৰক্ষা দিয়া হ'ব। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এই বিহুটিক আদৰিবলৈ কঁকালত টঙালি বান্ধিছে ঢুলীয়া নাচনীয়ে। তাতে আকৌ এইবেলি 14 এপ্ৰিলত গ্ৰীনিজ বুকত অভিলেখ গঢ়িবলৈ সাজু হৈছে অসম চৰকাৰ।
ইয়াৰ প্ৰাক্ষণত জাগিৰোডতো দেখিবলৈ পোৱা গৈছে বিহু নাচৰ আখৰা। জাগিৰোডৰ বাগজাপ ত্ৰিবেণী সংঘ আৰু পুথিভঁৰালৰ উদ্যোগত অনুষ্ঠিত হৈছে ভদ্ৰডেকা সোঁৱৰণীৰ সাতদিনীয়া এই বিহু নাচৰ কৰ্মশালা। বাগজাপ ত্ৰিবেণী সংঘ পুথিভঁৰাল বিগত বছৰৰ দৰে এই বছৰ আমি বসন্ত উৎসৱ উদযাপন আমি আয়োজন কৰিছোঁ আৰু বসন্ত উৎসৱন অনুষ্ঠানটিৰ লগত আমি সংগতি ৰাখি প্ৰত্যেক বছৰে আমি কৰ্মশালাৰ আয়োজন কৰোঁ। আৰু জানা আমি ইয়াতকৈ ভালদৰে কৰ্মশালাভাগ আমি কৰিব পাৰোঁ, তাৰ কাৰণে মোৰ ফালৰ পৰা সদায় মই চেষ্টা ৰাখিম। এইবাৰ আমি বসন্ত উৎসৱ উদযাপনটো আমি তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰিছোঁ। ৰঙালী বিহুক লৈ উখল মাখল এতিয়া প্ৰতিজন অসমীয়াৰ মন। ঢোলৰ বিপণীসমূহত ভিৰ কৰিছেহি গ্ৰাহকে। লংকাৰ কাকি তিলা বজাৰস্থিত এখন ঢোলৰ বিপণীত ঢোল ক্ৰয় কৰাৰ বাবে ভিৰ কৰিছেহি গ্ৰাহকে। বোলেতো ভাল লাগে না অলপ, এতিয়া ঢোল বেচাকিনি হ'ব, ঢোলৰ ছিজন আহিছে। তিলা বজাৰ, তিলা বজাৰ, তিলা বজাৰ। কিমান দিন ধৰি আপুনি ঢোলৰ হেৰি লগত জড়িত হৈ আছে? মইতো প্ৰায় 12 বছৰমান হ'ব। কি নাম আপোনাৰ? কাঞ্চা দাস। কাঞ্চা দাস, অঁ। ইয়াৰ পৰা আহে লংকা বামুণগাঁৱৰ পৰা আহে, 1 নম্বৰৰ পৰা আহে, 2000 আছে, বালিজান আছে, বেলতলা, বকলীয়া। বিহুক আদৰাৰ প্ৰস্তুতিৰ লগতে নৱপ্ৰজন্মৰ মাজত বিহুৰ ঐতিহ্যক আগুৱাই নিয়াৰ উদ্দেশ্যেৰে লংকাৰ কাকিটো আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে 10 দিনীয়াকৈ বিহু নাচ, জেং বিহু আৰু ঢোল বাদনৰ কৰ্মশালা। কাকৰি ক্ৰীড়া সন্থাৰ খেলপথাৰত অনুষ্ঠিত এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে কণ কণ শিশুৰ পৰা জীয়ৰী বোৱাৰী আৰু যুৱক যুৱতীসকলে। কি আঞ্চলিক ছাত্ৰ সন্থাই যি কৰ্মশালা ইয়াত অনুষ্ঠান কৰিছে, অনুষ্ঠিত কৰিছে, ইয়াতে প্ৰশিক্ষক হিচাপে নিমন্ত্ৰণ কৰিছে। প্ৰশিক্ষাৰ্থীসকলে বহুতখিনি মানে চেষ্টা কৰিছে বিহু নাচ শিকিবৰ বাবে, আৰু ইফালে ঢোলো শিকা থকা হৈছে। তাত ঢুলীয়াসকলে বিহুৱা, সৰু সৰু কণ কণ ঢুলীয়াসকলে অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুক গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত স্থান প্ৰাপ্তিৰ লক্ষ্য ইতিহাস ৰচনা কৰিবৰ বাবে 14 এপ্ৰিলত বিহুৰ বিশ্বমুখী যাত্ৰা। 7,000 নাচনী, 3,000ৰো অধিক ঢুলীয়াই একেলগে সৰু সজাই খেলপথাৰত পৰিৱেশন কৰিব বিহু। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে উপস্থিত থাকিব গ্ৰীনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডৰ কৰ্তৃপক্ষ। সাক্ষী হ'ব সাহিত্য, সংস্কৃতি তথা ৰাজনীতিৰ মহিৰোহ। আমিনগাঁৱত অন্তিম দিনা একেলগে প্ৰশিক্ষণ গ্ৰহণ কৰিছে 600 নাচনী আৰু 30 গৰাকী ঢুলীয়াই। প্ৰশিক্ষণ দিছে 5 গৰাকীকৈ প্ৰশিক্ষকে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।